প্রথমতে মই ওয়েস কার্ণী মোৰ চেনেলৰ তৰফৰ পৰা সমূহ টেট পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জাচিছোঁ। মই আজি অসমীয়া বিষয়ৰ 20টামান মাল্টিপল চইচ কুৱেশ্যন আৰু ইয়াৰ সঠিক এনচাৰ লৈ উপস্থিত হৈছোঁ। আপোনালোকে অতি মনোযোগ সহকাৰে লেচনটো গ্ৰহণ কৰিব বুলি আশা ৰাখিছোঁ। বলক এতিয়া আমি সময় নষ্ট নকৰি লেচনটো আৰম্ভ কৰোঁ। আজিৰ লেচনৰ প্ৰথম কুৱেশ্যনটো হ'ল, প্ৰতিমা কবিতাপুথিখনৰ লিখক কোন? ইয়াৰ অপশ্যনত দিয়া আছে লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী আৰু মণিৰাম দেৱান। ইয়াৰ সঠিক এনচাৰটো হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। আজিৰ লেচনৰ দ্বিতীয়টো কুৱেশ্যন হৈছে, লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? অপশ্যনত দিয়া আছে জোনাকী, কদমকলি, পদুম কুঁৱৰী, লিটিকাই। ইয়াৰ সঠিক উত্তৰটো হৈছে পদুম কুঁৱৰী। তিনি নম্বৰ কুৱেশ্যনটো হৈছে, কোনখন কবিতাপুথিৰ বাবে ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? অপশ্যনত দিয়া আছে সুদীৰ্ঘ দিন আৰু ঋতু, বনফুল, সমীপেহু আৰু বুকুত এজাক ধুমুহা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সুদীৰ্ঘ দিন আৰু ঋতু। চাৰি নম্বৰ কুৱেশ্যনটো হৈছে, নিৰ্মলপ্ৰভা বৰদলৈদেৱৰ আত্মজীৱনীখনৰ নাম কি? ইয়াতে অপশ্যনত দিয়া আছে পদুম কুঁৱৰী, জীৱন জীৱন বৰ অনুপম, হনীত কুঁৱৰী আৰু পৰিব্ৰাজক। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জীৱন জীৱন বৰ অনুপম। পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে, টেটুন তামুলী নাটকখনৰ ৰচক কোন? অপশ্যনত দিয়া আছে চন্দ্ৰকুমাৰ আগৰৱালা, ভৱানন্দ দত্ত, লক্ষ্মীনাথ বেজবৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱা। সঠিক এনচাৰটো হৈছে পদ্মনাথ গোহাঁই বৰুৱা। ছয় নম্বৰ কুৱেশ্যনটো হৈছে, বৃন্দাবন গল্পপুথিখনৰ লিখক কোন? অপশ্যনত দিয়া আছে মাধৱদেৱ, হেম বৰুৱা, ভৱেন্দ্ৰনাথ শইকীয়া, নিৰ্মলপ্ৰভা বৰদলৈ। ইয়াৰ সঠিক উত্তৰটো হৈছে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। সাত নম্বৰ প্ৰশ্নটো হৈছে, তলত দিয়া কোনখন ধেমেলীয়া নাট লক্ষ্মীনাথ বেজবৰুৱাৰ নহয়? অপশ্যনত দিয়া আছে লিটিকাই, নুমল, কৰুণতম, পাচনি। আমি জানো লক্ষ্মীনাথ বেজবৰুৱাৰ ধেমেলীয়া নাটবোৰ লিটিকাই, নুমল, পাচনি, চিকৰপতি, নিকৰপতি, এইবিলাক হ'ল তেওঁৰ ধেমেলীয়া নাট। এতিয়া প্ৰশ্ন সুধিছে কোনটো ধেমেলীয়া নাট নহয়। ইয়াৰ ভিতৰত কৰুণতম এইটো ধেমেলীয়া নাট নহয় লক্ষ্মীনাথ বেজবৰুৱাৰ। এইটো হ'ল নিৰ্মলপ্ৰভা বৰদলৈৰ কবিতা পুথি। এতিয়া সাত নম্বৰৰ সঠিক এনচাৰটো হ'ল কৰুণতম। এতিয়া আমি আহিছোঁ আঠ নম্বৰ কুৱেশ্যনটো, নামঘোষাক কোনে ৰচনা কৰিছিল? অপশ্যনত দিয়া আছে মাধৱ কন্দলি, শংকৰদেৱ, বান ৰজা আৰু মাধৱদেৱ। সঠিক উত্তৰটো হৈছে মাধৱদেৱ। এতিয়া আমি আহিছোঁ ন নম্বৰ কুৱেশ্যনলৈ, শংকৰদেৱে ৰচনা কৰা বিখ্যাত কাব্যখনৰ নাম কি? অপশ্যনত দিয়া আছে নামঘোষা, কীৰ্তনঘোষা, জয়মতী আৰু জুনুকা। ইয়াৰ সঠিক উত্তৰটো হৈছে কীৰ্তনঘোষা। ইয়াৰ পিছত আমি দহ নম্বৰ কুৱেশ্যনলৈ আহিছোঁ, শংকৰদেৱৰ সংস্কৃত ভাষাত ৰচিত একমাত্ৰ পুথিখনৰ নাম কি? অপশ্যনত দিয়া আছে দেৱৰত্নকৰ, ৰামমানস, ভক্তিৰত্নকৰ, ওপৰত আটাইকেইটা। সঠিক উত্তৰটো হৈছে ভক্তিৰত্নকৰ। এতিয়া আমি এঘাৰ নম্বৰ কুৱেশ্যনলৈ আহিছোঁ, অসমীয়া সাহিত্য সংস্কৃতিৰ প্ৰাণপুৰুষ কোন? অপশ্যনত দিয়া আছে মাধৱ কন্দলি, মাধৱদেৱ, শংকৰদেৱ আৰু চন্দ্ৰকুমাৰ আগৰৱালা। সঠিক উত্তৰটো হৈছে শংকৰদেৱ। আমি এতিয়া বাৰ নম্বৰ কুৱেশ্যনলৈ আহিছোঁ, লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? অপশ্যনত দিয়া আছে মোৰ জীৱন সোঁৱৰণ,
বাহি ককা দেউতা নাতিল লৰা চিকৰপতি সঠিক উত্তৰটো হৈছে মোৰ জীৱন সোঁৱৰণ এতিয়া আহিছোঁ আমি তেৰ নম্বৰ কুৱেশ্যনলৈ জোনাকী কাকতৰ প্ৰথম সম্পাদক কোন অপশ্যনত দিয়া আছে লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা হেমচন্দ্ৰ গোস্বামী আৰু আনন্দ চন্দ্ৰ আগৰৱালা সঠিক উত্তৰটো হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা এতিয়া আহিছোঁ আমি চৈধ্য নম্বৰ কুৱেশ্যনলৈ প্ৰতিমাৰ খনিকৰ কবি বুলি কাক কোৱা হয় অপশ্যনত দিয়া আছে চন্দ্ৰ কুমাৰ আগৰৱালা হেম বৰুৱা শংকৰদেৱ লক্ষ্মীনাথ বেজবৰুৱা সঠিক উত্তৰটো হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা এতিয়া আহিছোঁ আমি পোন্ধৰ নম্বৰ কুৱেশ্যনলৈ প্ৰতিমাখন সৰু কিন্তু নিভাজ সোণৰ কথাষাৰ কোনে কৈছিল অপশ্যনত আছে ভূপেন্দ্ৰনাথ শইকীয়া ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা সঠিক উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা এতিয়া আহিছোঁ আমি ষোল্ল নম্বৰ কুৱেশ্যনলৈ তলত দিয়া কোনখন হেম বৰুৱা কবিতা পুথি নহয় অপশ্যনত দিয়া আছে বালিচন্দা মনময়ূৰী বিনবৰাগী আৰু মমতাৰ চিঠি সঠিক উত্তৰটো হৈছে বিনবৰাগী কাৰণ বালিচন্দা মনময়ূৰী মমতাৰ চিঠি এই তিনিখন হ'ল হেম বৰুৱাৰ কবিতা পুথি কুৱেশ্যন আছে তলত দিয়া কোনখন হেম বৰুৱাৰ কবিতা পুথি নহয় ইয়াৰ সঠিক এনচাৰটো হৈছে বিনবৰাগী এতিয়া আহিছোঁ আমি সোতৰ নম্বৰ কুৱেশ্যনলৈ আসাম এক্সপ্ৰেছ নামৰ দৈনিক ইংৰাজী কাকতৰ সম্পাদক কোন আছিল অপশ্যনত আছে হেম বৰুৱা ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া লক্ষ্মীনাথ বেজবৰুৱা আৰু ভৱানন্দ দত্ত ইয়াৰ সঠিক উত্তৰটো হৈছে হেম বৰুৱা হেম বৰুৱা আসাম এক্সপ্ৰেছ নামৰ দৈনিক ইংৰাজী কাকতখনৰ সম্পাদক আছিল এতিয়া আহিছোঁ আমি ওঠৰ নম্বৰ কুৱেশ্যনলৈ ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ উপন্যাস তলত দিয়া কোনখন নহয় অপশ্যনত আছে অন্তৰীপ ৰম্যভূমি তৰংগ আৰু ওপৰত এটাও নহয় এতিয়া ইয়াৰ সঠিক উত্তৰটো হৈছে তৰংগ কাৰণ ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ দুখন উপন্যাস আছে এখন হ'ল অন্তৰীপ আনখন হ'ল ৰম্যভূমি এতিয়া কুৱেশ্যনত সুধিছে কোনখন উপন্যাস নহয় এইটো হ'ল তৰংগ এতিয়া আহিছোঁ আমি ঊনৈছ নম্বৰ কুৱেশ্যনলৈ মায়াফা শব্দৰ অৰ্থ কি অপশ্যনত আছে পাপী মায়াৰ জৰি আৰাধনা কৰা আৰু কঠিন কাৰ্য ইয়াৰ সঠিক উত্তৰটো হৈছে মায়াৰ জৰি এতিয়া আহিছোঁ আমি অন্তিমটো কুৱেশ্যনলৈ বাহী আলোচনীৰ সম্পাদক কোন অপশ্যনত আছে লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা আনন্দ চন্দ্ৰ আগৰৱালা ওপৰত এটাও নহয় ইয়াৰ সঠিক উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা আপোনালোকে নতুন নতুন ভিডিঅ' আপডেট পাবলৈ হ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো